Hello viewers, welcome to Educrypt. Today we are going to discuss why to put a value or a price tag on biodiversity or biodiversity অর্থাৎ জৈৱ বৈচিত্ৰ্যতাত আমি কিয় এই price tag এটা লগোৱাটো প্ৰয়োজনীয় হৈ পৰিছে বা কিবা এটা ভ্যালু এড কৰাটো প্ৰয়োজনীয় হৈ পৰিছে। So students, I am Lakhinandan Borah and যদি আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেল জয়েন কৰে তেতিয়ালে আমাৰ PDF সমূহ তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব আৰু কিবা যদি কোৱেৰি আছে তেতিয়া মেইল কৰি আমাক জনাব পাৰিব। So students, biodiversity মানে জানো আমি জীৱৰ মাজত থকা বিভিন্নতাই হ'ল জৈৱ বৈচিত্ৰ্যতা। এটা নিৰ্দিষ্ট জায়গাত থকা বিভিন্ন ধৰণৰ প্ৰাণী জীৱ-জন্তুৱে হওক বা গছ-গছনিয়ে হওক ইহঁতৰ মাজত থকা বিভিন্নতাই হ'ল জৈৱ বৈচিত্ৰ্যতা। এতিয়া আজি আমি ইয়াত ভ্যালু এড কৰাৰ কথা পঢ়িম, কিদৰে ইয়াত ভ্যালু এড কৰিব লাগে বা এড কৰাটো প্ৰয়োজনীয় হৈছে। আৰু যেতিয়া আমি ভ্যালুৰ কথা পঢ়িম আমি মোষ্ট ইম্পৰ্টেণ্টলি ইকনমিক ভ্যালুৰ কথা পঢ়িম। কিয় আমি নেক্সট আমি চাই আছো তাৰ আগত আমি জানি লওঁ হওক ভ্যালু কি বস্তু। ভ্যালু ইজ সামথিং দ্যাট হেজ এ প্ৰাইচ এণ্ড ইম্পৰ্টেঞ্চ এণ্ড হুইচ ইজ নট ফিক্সড। অৰ্থাৎ ভ্যালু হৈছে এনেকুৱা এটা বস্তু যেতিয়া বস্তু এটাৰ কিবা গুৰুত্ব থাকে, কিবা এটা ইম্পৰ্টেঞ্চ থাকে, তেতিয়া আমি তাক তাৰ ভ্যালু থকা বুলি কওঁ। আৰু সেইটো বস্তু মানুহ ভেদে এই ভ্যালু বেলেগ বেলেগ হ'ব পাৰে বা কিবা এটা বস্তুৰ গুৰুত্ব বেলেগ বেলেগ হ'ব পাৰে বা মূল্য বেলেগ বেলেগ হ'ব পাৰে। এগেইন ভ্যালুজ আৰ অফ টু টাইপস, কনজাম্পটিভ এণ্ড নন কনজাম্পটিভ ভ্যালু। চ' কনজাম্পটিভ এণ্ড নন কনজাম্পটিভ ভ্যালু কি আছিলে? যোনবিলাক আমি কনজিউম কৰোঁ সেইবিলাক হৈছে কনজাম্পটিভ, অৰ্থাৎ আমি গ্ৰহণ কৰোঁ, যোনবিলাক ডাইৰেক্টলি গ্ৰহণ কৰোঁ। নেক্সট নন কনজাম্পটিভ ভ্যালু হ'ব যোনবিলাক আমি প্ৰকৃতিৰ পৰা ইনডাইৰেক্টলি ব্যৱহাৰ কৰি আছোঁ, কনজিউম কৰা নাই, আমি গ্ৰহণ কৰা নাই কিন্তু আমি আল্টিমেটলি ব্যৱহাৰ কৰি আছোঁ কোনোবা নহয় কিবা ধৰণে। নেক্সট বায়'ডাইভাৰ্চিটিৰ ভ্যালুবিলাক, এতিয়া কেনেকুৱা ধৰণৰ ভ্যালু বায়'ডাইভাৰ্চিটিৰনো থাকিব পাৰে। আমি জানো এটা ভ্যালু আমি অলৰেডি জানো যে ইকনমিক ভ্যালু, পইচা পাতি, যোনটোৰ কথা আজি আমি ডিছকাছ কৰিম মেইনলি যে কেনেকুৱা ধৰণৰ ইকনমিক ভ্যালু থাকে। বাট এগেইন বেলেগনো কি থাকিব পাৰে? চ' ইকনমিক ভ্যালু দেন কি এনভাইৰমেণ্টেল ভ্যালু, অৰ্থাৎ এই এখন হাবিৰ কথাই যদি লৈ লওঁ, হাবিখনত থকা বিভিন্ন গছ গছনিয়ে ফ্ৰী টেক অক্সিজেন দি আছে, কাৰ্বন ডাই অক্সাইড লৈ আছে হ'ল। চ' এইটো হৈছে হাবিখনৰ এনভাইৰমেণ্টেল ভ্যালু। জীৱ জন্তুবিলাকে এটা পাৰ্টিকুলাৰ ফুড চেইন কণ্ট্ৰল কৰি আছে, ৰেগুলেট কৰি আছে, এটা ফুড ৱেব ক্ৰিয়েট কৰি আছে। চ' তাৰ কাৰণে কি কৈছে, তাক কি বুলি কোৱা হৈছে? এনভাইৰমেণ্টেল ভ্যালু থকা বুলি কোৱা হৈছে। পৰিৱেশৰ মূল্য আছে, পাৰিৱেশিক মূল্য। নেক্সট কালচাৰেল ভ্যালু কি যে কিছুমান জীৱ গোষ্ঠী, কিছুমান মানুহৰ যেতিয়া কিছুমান কালচাৰেল বিলিফ কিছুমান থাকে, যেনে পবিত্ৰ বনাঞ্চল, চেক্ৰেট ফৰেষ্টবোৰ যেনেকুৱা। চ' তেনেকুৱা কালচাৰেল বিলিফ থকা কিছুমান গছ গছনি বা জীৱ জন্তুৰ যেতিয়া সংৰক্ষণৰ ব্যৱস্থা কৰা হয় তেনেকুৱা সেইবিলাকক বা সিহঁতৰ যোনবোৰ মূল্য থাকে এইটোক কোৱা হয় কালচাৰেল ভ্যালু বুলি। নেক্সট এস্থেটিক ভ্যালু, এইটোতো আমি জানোৱেই, সকলোৱে জানো, নৈসৰ্গিক সৌন্দৰ্য, দেখিবলৈ ভাল লগাকৈ যেতিয়া এখন গাৰ্ডেন বা এখন উদ্যান সজাই তোলা হয় সেই দেখিবলৈ ভাল লগাটোক কোৱা হয় এস্থেটিক ভ্যালু বুলি। নেক্সট চ' ষ্টুডেণ্টছ, আমি কিয়নো এই বায়'ডাইভাৰ্চিটিত বা জৈৱ বৈচিত্ৰ্যতাত ভ্যালু এড কৰাৰ কথা কৈছোঁ। ষ্টুডেণ্টছ, এই পিকচাৰখন তোমালোকে আগতে বহুতবাৰ হয়তো দেখিছা। পিকচাৰখন হয় পৱন সুখদেৱ, ইণ্ডিয়াৰ লিডিং ইকনমিষ্ট হয়, এনভাইৰমেণ্টেল ইকনমিষ্ট হয়। তেওঁৰ গ্ল'বেল পৰ্যায়ত গোটেই বিশ্বতে তেওঁ এনভাইৰমেণ্টেল ইকনমি অধ্যয়ন কৰিছে। চ' একৰ্ডিং to research cited in the TEEB report, TEEB is the economics of ecosystem and biodiversity. এইটো হৈছে এটা ইনিচিয়েটিভ ফ'কাছড অন মেকিং নেচাৰ্ছ ভেলু ভিজিবল হ'ল। অৰ্থাৎ বায়'ডাইভাৰ্চিটিৰ যোনবিলাক ভেলু আছে, যোনবোৰ মূল্য আছে, যোনবিলাক আমাৰ চকুত সচৰাচৰ ধৰা নপৰে হ'ল। চ' এই ভেলুবিলাকক বাহিৰলৈ উলিয়াই অনা, অৰ্থাৎ মানুহৰ চকুত, মানুহৰ আগত উলিয়াই দিয়া, দেখুৱাই দিয়া, মানুহৰ সৈতে পৰিচয় কৰি দিয়া। চ' এওঁলোকৰ ৰিপৰ্ট মতে তেওঁলোকে কি কৈছে যে এন এনুৱেল ইনভেষ্টমেণ্ট অফ 45 billion to biodiversity conservation worldwide could safeguard about 5 trillion in ecosystem services, a benefit to cost ratio of 100:1। অৰ্থাৎ আমি প্ৰায় 45 billion যদি বায়'ডাইভাৰ্চিটি খৰচ কৰিবলৈ ব্যৱহাৰ কৰোঁ, বায়'ডাইভাৰ্চিটি কনজাৰ্ভ কৰিবলৈ খৰচ কৰোঁ, তেতিয়াহ'লে আমি তাৰ পৰা প্ৰায় 5 trillion মানৰ ইক'চিষ্টেম ছাৰ্ভিচেছ
পাম আৰু এই ইক'চিষ্টেম ছাৰ্ভিচেছ মানে কি এটা পৰিস্থিতি তন্ত্ৰত আমি জানো পৰিস্থিতি তন্ত্ৰ এটাত বায়'টিক আৰু এবায়'টিক অৰ্থাৎ জৈৱিক আৰু অজৈৱিক দুই ধৰণৰ কম্পনেণ্টছ বা উপাদান থাকে এই দুই ধৰণৰ উপাদানৰ মাজৰ আন্তঃক্ৰিয়া এটা পৰিস্থিতি তন্ত্ৰক সক্ৰিয় কৰি ৰাখে এই পৰিস্থিতি তন্ত্ৰটোৰ পৰা আমি যোনবিলাক সামগ্ৰী পাওঁ হাবি এখনৰ পৰা পাওঁ আমি কাঠ খোৱা বস্তু কাপোৰ কানি কিবা কিবি চ' এই যিমানবিলাক ইক'চিষ্টেম ছাৰ্ভিচেছ আছে ছাৰ্ভিচেছবিলাক আমি এপ্ৰক্সিমেটলি 5 ট্ৰিলিয়ন ৱৰ্থ অফ ছাৰ্ভিচেছ আমি পাম কেনেকৈ পাম অলমষ্ট 45 বিলিয়ন তাৰ কাৰণে আমি সেই বায়'ডাইভাৰ্চিটি কনজাৰ্ভেশ্যনৰ কাৰণে খৰচ কৰিব লাগিব হুইচ মেক্স এ কষ্ট বেনিফিট ৰেচিঅ' অফ 1:100 মানে প্ৰায় এটকা খৰচ কৰি 100 টকা মানৰ লাভ পোৱা নিচিনা কথা হয় এইটো চ' এগেইন পৱন সুখদেৱে এটা খুব ইম্পৰ্টেণ্ট গুৰুত্বপূৰ্ণ কথা কৈ গৈছে মিষ্টাৰ পৱন সুখদেৱে তেওঁ কৈছে যে বায়'ডাইভাৰ্চিটি ইজ দ্য লিভিং কেপিটেল অফ দ্য প্লেনেট অৰ্থাৎ তেওঁ বায়'ডাইভাৰ্চিটিক লিভিং কেপিটেল বুলি কৈছে দ্য ৰিজন উই আৰ লজিং নেচাৰেল কেপিটেল ইজ বিকজ ইটছ ফ্ৰী চেইজ এড বাৰ্বিয়াৰ এইজন চাইণ্টিষ্ট আপোনালোকে দেখিছে এড বাৰ্বিয়াৰ এওঁৰ নামটো মে বি মোৰ নামটো প্ৰনাউন্সিয়েশ্যন কৰাত ভুলো হ'ব পাৰে আই এম চৰি ফৰ ডেট বাট দ্য ৰিজন উই আৰ লজিং নেচাৰেল কেপিটেল ইজ বিকজ ইটছ ফ্ৰী তেওঁৰ মতে যিহেতু প্ৰকৃতিত উপলব্ধ বস্তুবোৰৰ কোনো মূল্য আমি কাকো দিবলগীয়া হোৱা নাই ফ্ৰীতে আমি পাইছোঁ তাৰ কাৰণে কি হৈছে আমি নেচাৰেল কেপিটেল অৰ্থাৎ যোনটো প্ৰকৃতিৰ যিখিনি সম্পদ আছে তাক অতি দ্ৰুতগতিত হেৰুৱাইছোঁ সেইবুলি তেওঁ কৈছে so next but losing that forest also means that loss of habitat for wildlife other forest products for food and shelter soil fertility plus numerous other functions including climatic regulation so basically এই নেচাৰেল কেপিটেল লছ হৈছে হয় কিন্তু লছৰ লগতে আমি কি দেখিবলৈ পাইছোঁ তাৰ এডভাৰ্চ এফেক্টবিলাকো পাইছোঁ এডভাৰ্চ এফেক্টবিলাক কি বুলি কৈছে যেনেকৈ লছ অফ হেবিটেট ফৰ ৱাইল্ড লাইফ যিমান আমি প্ৰাণী আছে যিমান ফৰেষ্টত বাস কৰা প্ৰাণীসমূহ আছে সিহঁতৰ বাবে হেবিটেট অৰ্থাৎ বাসস্থান লছ হৈ গৈছে ধ্বংসপ্ৰাপ্ত হৈছে আৰু অন্য কিছুমান বা খাদ্য বাসস্থানৰ বাবে যিবোৰ প্ৰডাক্ট আছে ফৰেষ্টৰ পৰা বা হাবিৰ পৰা আমি যোনবোৰ পাওঁ সেইবোৰ নাইকিয়া হৈ গৈছে সইল ফাৰ্টাইলিটি মাটিৰ উৰ্বৰতা হ্ৰাস পাইছে আৰু অন্যান্য কিছুমান তাৰ ফাংচন যিবোৰ হ্ৰাস পাই গৈছে আৰু ক্লাইমেটিক ৰেগুলেশ্যন অৰ্থাৎ যোনটো বতৰৰ যোনটো ৰেগুলেশ্যন যোনটো হৈ থাকে কণ্ট্ৰল যোনটো থাকে সেইটোত এফেক্ট হৈছে বুলি কৈছে নেক্সট দ'জ হু ডেমেজ ইক'চিষ্টেম ছাৰ্ভিচেছ উড বি চাৰ্জড ৱাইল দ'জ হুজ লেণ্ড প্ৰডিউচেছ ছাৰ্ভিচ কুড বি পেইড অৰ্থাৎ যিসকল লোকে এই ইক'চিষ্টেম ছাৰ্ভিচবোৰ ইউজ কৰি আছে তেওঁলোকৰ পৰা পইচা লোৱাটো জৰুৰী বুলি কৈছে যিহেতু এই পইচা নোলোৱাৰ কাৰণে ফ্ৰী কৰি দিয়াৰ কাৰণে আমি নেচাৰেল কেপিটেল লছ কৰিছোঁ বুলি এড বাৰ্বিয়াৰে কৈছে চ' তাৰ কাৰণে কি তেওঁলোকে কি কৈছে যে চাইণ্টিষ্টসকলে যে ইক'চিষ্টেম ছাৰ্ভিচ যিয়ে ইউজ কৰে তাৰ কাৰণে আমি তেওঁলোকৰ পৰা চাৰ্জ কৰিব লাগে পইচা ল'ব লাগে আৰু কি কৰিব লাগে ৱাইল দ'জ হুজ লেণ্ডছ প্ৰডিউচেছ ছাৰ্ভিচ কুড বি পেইড অৰ্থাৎ যিসকলৰ লেণ্ড আমি ইউজ কৰিছোঁ বা যাৰ মাটিত আমি খেতি কৰিছোঁ যাৰ প্ৰপাৰ্টিত আমি কামটো কৰিছোঁ বা যাৰ প্ৰপাৰ্টিৰ পৰা আমি বস্তুবোৰ গ্ৰহণ কৰিছোঁ আমি এই পইচা দিব লাগিব পে'মেণ্ট কৰিব লাগিব সেইটো কথা কোৱা হৈছে ইয়াত নেক্সট একৰ্ডিং টু মেনি চাইণ্টিষ্ট পুটিং এ ভেলু অন বায়'ডাইভাৰ্চিটি উইল হেল্প ইন দ্য কনজাৰ্ভেশ্যন প্ৰচেছ অফক'ৰ্ছ যদিহে আমি বায়'ডাইভাৰ্চিটিত অৰ্থাৎ গছ গছনি এইবিলাকত মূল্য দিওঁ অৰ্থাৎ প্ৰাইচ টেগ ইনক্লুড কৰোঁ ইমানবিলাক গছ গছনি আমাৰ চাৰিওফালে আছে প্ৰতিজোপা গছতে নিৰ্দিষ্ট এটা মূল্য লিখা আছে 1000 2000 5000 গছ ভেদে মূল্য বেলেগ বেলেগ হ'ল গতিকে তাক যদি কাটিবলৈ হয় সেই মূল্যটো চৰকাৰক দিব লাগিব দিয়াৰ পিছতহে মানুহজনে সেই গছজোপা কাটিব পাৰে আৰু তাৰ পৰিৱৰ্তে তেওঁ নতুন এজোপা গছ বেলেগ এডোখৰ জেগাত ৰুব লাগিব বা তেনেকুৱা ধৰণৰ কথা চ' তেনেকুৱা ধৰণৰ প্ৰচেছৰ থ্ৰুহে আমি কনজাৰ্ভেশ্যনক বায়'ডাইভাৰ্চিটি কনজাৰ্ভেশ্যন কৰিব পাৰিম বুলি চাইণ্টিষ্টসকলে মত পোষণ কৰিছে নেক্সট আমি গম পালোঁ যে এতিয়া ভেলু এড কৰিব লাগে হ'ল ভেলুবিলাক এড কৰাটো ইম্পৰ্টেণ্ট বাট ভেলুবিলাক কেনেকুৱানো হৈ আছে কেনেকৈ বেলেগ বেলেগ লেভেলত ভেলুবিলাক সিঁচৰিত হৈ আছে চ' আমি ফাৰ্ষ্ট চাম ইক'চিষ্টেম লেভেলত বা পৰিস্থিতি তন্ত্ৰ লেভেলত কি হৈ আছে আমি এটা এক্সাম্পল ল'ব পাৰোঁ এমাজন ৰেইন ফৰেষ্টৰ কথা
হ'ল আমাজন বৰ্ষাৰণ্যত কি হৈছে এই আমাজন ৰেইন ফৰেষ্টক এটা বৃহৎ পৃথিৱীৰ এটা বৃহৎ ৰেইন ফেক্টৰী বুলি কোৱা হৈছে অৰ্থাৎ বৃষ্টিপাতৰ বাবে এটা বহুত ডাঙৰ কাৰখানা বুলি কোৱা হৈছে যাৰ কাৰণে গোটেই আমেৰিকাতে খুব প্ৰখৰ পৰিমাণে বৃষ্টিপাত হয় আৰু গোটেই আমেৰিকাৰ যোনটো এগ্ৰিকালচাৰেল ব্যৱস্থা আছে সেই ব্যৱস্থা এই আমাজন ৰেইন ফেক্টৰীৰ পৰাই পাই আছে ইয়াত যিমান নৰ্থ ইষ্টাৰ্ণ ট্ৰেড উইণ্ড আছে ইট গোজ অভাৰ আমাজনছ গেডাৰ ৱাটাৰ ভেপৰ এবাউট 20 বিলিয়ন টন about 20 billion tons of water vapor তাত গেডাৰ কৰে নৰ্থ ইষ্টাৰ্ণ উইণ্ড যোনবিলাক আছে এইবিলাক এমাজন আছে ইয়াত আৰু নৰ্থ ইষ্টাৰ্ণ উইণ্ড যোনটো আছে এইটো এই নৰ্থ ইষ্টাৰ্ণ উইণ্ডে ইয়াত গৈ কি গেডাৰ কৰিছে ইয়াত ক্লাউড গেডাৰ কৰিছে ৱাটাৰ ভেপাৰ গেডাৰ কৰিছে আৰু সেই ৱাটাৰ ভেপাৰে কি কৰিছে ইয়াত ক্লাউড ফৰ্মেশ্যন কৰিছে আৰু ক্লাউড ফৰ্মেশ্যনৰ কাৰণে কি হৈছে ইয়াত ৰেইন হৈছে হ'ল আৰু আমি জানোৱেই য'তে বৰষুণ বেছি হ'ব ত'তে কি হ'ব বিভিন্ন ধৰণৰ শস্যৰ উৎপাদনো অতি সহজ হৈ পৰিব হ'ল গতিকে ইয়াত কি হৈছে আল্টিমেটলি এই জেগাবিলাকত এগ্ৰিকালচাৰেল ইকনমি খুব বেছি ইনক্ৰিজ হৈছে এগ্ৰিকালচাৰত খুব ডাঙৰ এটা ভাইটেল ইনপুট দিছে সেইটো আকৌ কোনে দিছে এমাজন ৰেইন ফৰেষ্টে দিছে হ'ল বাট দ্য কুৱেশ্যন ইজ উৰুগুৱে পেৰাগুৱে আৰ্জেণ্টিনা যোনবোৰ ইয়াত থকা কাণ্ট্ৰিবিলাক এই কাণ্ট্ৰিবিলাকে কিমান পইচানো দিছে এমাজনক হ'ল এমাজনকতো এটকাও দিব লগা হোৱা নাই এই ৰেইন ফৰেষ্টকতো এটকাও দিব লগা হোৱা নাই কিন্তু যিমান তেওঁলোকৰ ইকনমি এগ্ৰিকালচাৰেল ইকনমি ডেভেলপ হৈছে সেই গোটেইখিনি কাৰ কাৰণে হৈছে এমাজন ৰেইন ফৰেষ্টৰ কাৰণেই হৈছে দিছ ৰেইনফল ফেক্টৰী effectively feeds agricultural economy of 240 billion in Latin America. Iyat almost 240 billion tokar agricultural economy input dise boli scientists okole onuman korise. So that's the economic invisibility of nature. আমি যোনটো দেখা নাপাওঁ কিন্তু আল্টিমেটলি সিমানখিনি মূল্যৰ বস্তু কোনে আমাক প্ৰভাইড কৰিছে বায়'ডাইভাৰ্চিটিয়ে প্ৰভাইড কৰিছে যোনটো আমাৰ পৰা লুকাই আছে আমি দেখা নাই পোৱা চ' no matter what level we look at whether it is at the ecosystem or species or genetic level we are putting zero price to nature for its valuable assets. So next, Amazon rainforest, apart from being largest mass storage of carbon, it is also a rainforest due to the effect of northeastern winds. So flood, soil erosion prevention or water purification by the forest. So Amazon বৰ্ষাৰণ্যই এনেকৈ ৰেইনফল ফেক্টৰ হিচাপে কাম কৰি আছে ঠিক সেইদৰে বিভিন্ন ধৰণৰ ফৰেষ্ট আছে আৰু প্ৰতিখন ফৰেষ্টে কি কৰি আছে ফ্লাড এণ্ড ছইল ইৰোজন প্ৰিভেণ্ট কৰি আছে আৰু ৱাটাৰ পিউৰিফিকেশ্যনত হেল্প কৰিছে এগেইন ৱাটাৰ পিউৰিফিকেশ্যন বুলি কৈ দিলে আমি আৰু এটা কথা লগতে এড কৰি দিম যে গ্ৰাউণ্ড ৱাটাৰ ডিছচাৰ্জিং হ'ল গ্ৰাউণ্ড ৱাটাৰ ডিছচাৰ্জিং যিমানেই বেছি পানী থাকিব সিমানেই বেছি কি হ'ব পানীখিনি তললৈ মাটি শোষণ কৰিব পাৰিব আৰু সিহঁত গৈ কি কৰিব গ্ৰাউণ্ড ৱাটাৰ অৰ্থাৎ মাটিৰ তলত যোনখিনি পানী থাকে সেই পানী ডিসচাৰ্জ কৰিব পাৰিব এগেইন বেলেন্সিং এটমস্ফিয়াৰিক গেছেছ এণ্ড ডিফাৰেণ্ট টাইপছ অফ চাইকেলছ ইন নেচাৰ চ' যিমান ফৰেষ্ট আছে ইক'চিষ্টেম লেভেলত আমি চাই আছোঁ তাত সিহঁতি কিহত হেল্প কৰিব বুলি কৈছে নাইট্ৰজেন ফছফৰাছ ছালফাৰ ৱাটাৰ ইত্যাদিৰ দৰে কাৰ্বন ইত্যাদিৰ দৰে বিভিন্ন ধৰণৰ যোনবিলাক নিউট্ৰিয়েণ্ট চাইকেল আছে এই চক্ৰবিলাক পুষ্টি চক্ৰবিলাকৰ সম্পূৰ্ণকৰণৰটো সহায় কৰিব হ'ল নেক্সট পলিনেশ্যন ইজ এফেক্টেড বিকজ অফ ডিফৰেষ্টেশ্যন হ'ল ডিফৰেষ্টেশ্যনৰ বাবে অলমষ্ট 25% বি পলিনেটিং প্লেণ্টৰ ডিক্ৰিজ হৈছে বুলি কোৱা হৈছে পলিনেশ্যন অলমষ্ট 25% ডিক্ৰিজ হৈ গৈছে নেক্সট এগেইন ইউজিং অফ পেষ্টিচাইডেও বায়'ডাইভাৰ্চিটি ইক'চিষ্টেম লেভেলত ডিক্ৰিজ কৰিছে বা ডেষ্ট্ৰয় কৰিছে oxygen produced by plant cost higher than we actually think again this is one most important thing কাৰেণ্টলি অক্সিজেন ক্ৰাইচিছৰ কথা আমি গম পাওঁ দেশত কেনেকুৱা ধৰণৰ অক্সিজেনৰ অভাৱৰ বাবে কেনেকুৱা ধৰণৰ এটা পৰিস্থিতি পাৰ হৈ গৈছে চ' এই অক্সিজেনৰ কেছটো কি হৈছে যে কি আছে এজোপা গছ আছে এফালে আৰু এইপিনে কি হৈছে এটা অক্সিজেন চিলিণ্ডাৰ হ'ল অক্সিজেন চিলিণ্ডাৰটোৰ দাম আমি এপ্ৰক্সিমেটলি 1000 টকা ধৰি লৈছোঁ 1000 টকা হ'ল চ' এই 1000 টকাৰ এটা অক্সিজেন চিলিণ্ডাৰ 1 লিটাৰ ছাপ'জ
হ'ল 1 লিটাৰ অক্সিজেন চিলিণ্ডাৰ এটা 1000 টকা কিন্তু ভাবি চাওকচোন এই গছজোপাৰ কথা এজোপা গছ এই গোটেই জীৱনকালত এই গছজোপাইটো এনেকুৱা এজোপা গছে তেনেকুৱা হাজাৰ লিটাৰ গোটেই জীৱন জুৰি প্ৰডিউচ কৰি থাকে হাজাৰ লিটাৰ অফ গেলনছ অফ অক্সিজেন চ' ইমান বেছি অক্সিজেন যে প্ৰডিউচ কৰে সিহঁতৰটো মূল্য সেই হিচাপত চাবলৈ গ'লে কিমান বেছি টকা হ'ব লাগিছিলে হ'ল কিন্তু এজোপা গছ যদি আমি নৰ্মেলি গৈ কাটি থৈ গুচি আহোঁ আমি সিমানটো পইচা কাৰোবাক পে' কৰিব লাগে জানো নালাগে চ' সেইটো কাৰণে কোৱা হৈছে যে গছে যিমানটো অক্সিজেন প্ৰডিউচ কৰি আছে সেই অক্সিজেন আমি যিমানটো ভাবোঁ গছে চিম্পলি অক্সিজেন প্ৰডিউচ কৰিছে কাৰ্বন ডাই অক্সাইড লৈছে তাত এই চিম্পল কনচেপ্টটোতকৈ বহুত বেছি ডিপাৰ হয় হ'ল চ' ডেট ইজ ৱাই কনজাৰ্ভেশ্যন of biodiversity at ecosystem level is very much important so আমি এখিনি ইকোসিস্টেম লেভেলত পালো কেনে অলপ লাৰ্জাৰ লেভেলত ডাঙৰ লেভেলত ইকোসিস্টেম পৰিস্থিতি তন্ত্ৰ গোটেই এখন ডাঙৰ হাবি বা এটা ডাঙৰ অঞ্চলৰ কথা চাইছো নেক্সট চাম আমি স্পেচিছ লেভেলত স্পেচিছ বিলাকৰ কেনেকুৱা ইম্পৰ্টেন্স আছে নেক্সট ডিপ্লিশ্যন অফ ওচিয়ান ফিছ এফেক্টিং প'ৰ পিপল solely ডিপেণ্ডেণ্ট অন ফিচাৰিজ চ' কি হৈছে যে সাগৰত বিভিন্ন ধৰণৰ ওচিয়ানিক এক্টিভিটিছ হৈছে বিভিন্ন ধৰণৰ লিকেজ হয় কেতিয়াবা শিপ কিছুমান লিকেজ হৈ যায় কেতিয়াবা আমিতো ৰিচেণ্ট কেছ আমি গম পাওঁৱেই কেনেকৈ সাগৰত চাইনাৰ ৰকেটৰ এটা টুকুৰা আহি পৰিছে চ' এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কণ্ডিশ্যন আহিয়ে থাকে চ' এইবিলাকে কি হয় অ'চিয়ানত থকা ফিছৰ ডিপ্লিশ্যন কৰে চ' এই ডিপ্লিশ্যনৰ কাৰণে কি হয় বেচিকেলি যিমান মাছুৱৈ আছে যিমান মাছ মৰা লোক আছে চ' তেওঁলোকে বহুত বেছিকৈ এফেক্টেড হয় তেওঁলোকৰ জীৱন যাপন সকলো মাছৰ ওপৰতে যিহেতু ডিপেণ্ডেণ্ট হয় গতিকে তেওঁলোক থকা অঞ্চলত যদি তেনেকৈ অকস্মাত ইমানখিনি বেছি লেভেলত মাছ নাইকিয়া হ'বলৈ হয় বা ডিপ্লিট হ'বলৈ হয় তেতিয়াহ'লে তেওঁলোকৰ গোটেই জীৱনধাৰা ব্যাহত হৈ পৰে ডিক্ৰিজ প্ৰডাকশ্যন ৰেট অফ ফিছ ৰিজাল্টছ ইন হেল্থ ইছ্যু ইন আৰ্বান এৰিয়াছ চ' এগেইন চ' বিভিন্ন ধৰণৰ মাছৰ প্ৰজাতি আছে আৰু এই মাছৰ প্ৰজাতিবোৰৰ বিলুপ্তিকৰণৰ কাৰণে কি হৈছে প'ৰ পিপলসকল যিমান দুখীয়া মানুহ আছে তেওঁলোক এফেক্টেড হৈছে আৰু তাৰ কাৰণে বেচিকেলি কি হৈছে তেওঁলোকে ছাপ্লাই দিব পৰা নাই মাৰ্কেটত এই মাছৰ আৰু মাছৰ মাৰ্কেটত ছাপ্লাই দিব নোৱাৰাৰ কাৰণে বেচিকেলি যোনখিনি ৱেলডি পিপল যিমানখিনি আছে তেওঁলোকৰ কি প্ৰব্লেম ফেচ কৰিছে তেওঁলোকে প্ৰপাৰ পুষ্টি বা নিউট্ৰিশ্যন পোৱা নাই কিয় পোৱা নাই কাৰণ তেওঁলোকে মাছ খাবলৈ পোৱাই নাই মাছটো এই জেগাডোখৰতে নাই য'ৰ পৰা ছাপ্লাই আহিছিলে যোনখিনি প'ৰ ফাৰ্মাৰে তেওঁলোকক মাছ ধৰি নিদিছিলেগৈ যোনখিনি মাছুৱে ধৰি নিদিছিলে তেওঁলোকেতো মাছ পোৱাই নাই গতিকে বেচিকেলি তাৰ এফেক্ট কি পৰিছেগৈ আৰ্বান এৰিয়াটো পৰিছেগৈ নেক্সট এগেইন ট্ৰী কৰ্ডিয়া মিক্সা এজোপা অপতৃণ বুলি গণ্য কৰা এজোপা ট্ৰী যোনজোপাত গছ অপতৃণ বুলি কৈছে একেবাৰে একেবাৰে অদৰকাৰী গছ কোনো ইয়াক বিশেষ কেয়াৰ লৈ বা কি বিশেষ কিবা দৰকাৰী কাম আছে বুলি ভবা নহয় কিন্তু কি হয় দেখা গৈছে যে কৰ্ডিয়া মিক্সা এনেকুৱা এজোপা গছ যি খুব বেছি পৰিমাণে কাৰ্বন ডাই অক্সাইড এবজৰ্ব কৰিব পাৰে আমি জানো কাৰ্বন ডাই অক্সাইড ইজ এ গ্ৰীণ হাউচ গেছ চ' এনেকুৱা ধৰণৰ কাৰ্বন ডাই অক্সাইড গেছো কোনে এবজৰ্ব কৰিব পাৰে বুলি কৈছে কৰ্ডিয়া মিক্সা হ'ল কৰ্ডিয়া মিক্সা আকৌ ইণ্ডিয়াত বহুত বেছি পৰিমাণে পোৱা যায় বুলি কৈছে আমাৰ ভাৰতবৰ্ষতে পোৱা যায় কৰ্ডিয়া মিক্সা এইজোপা কৰ্ডিয়া মিক্সা গছজোপা চ' কৰ্ডিয়া মিক্সা আমি ৰুব পাৰোঁ বিভিন্ন জেগাত য'ত যিবোৰ মাটি অযথা পৰি আছে একেবাৰে বঞ্জৰ জমিন বুলি যোনবিলাক কয় একেবাৰে শুকান জেগা তেনেকুৱা জেগাত আমি কৰ্ডিয়া মিক্সাৰ ৰুই দিব পাৰোঁ তাৰ ফলত কি হয় তাৰ তেনেকুৱা জেগাত কাৰ্বন ডাই অক্সাইডো নাইকিয়া হ'ব আৰু যিহেতু ই এবিধ অপতৃণ অৰ্থাৎ ইয়াক কোনো বিশেষ কেয়াৰ নালাগে গজাবলৈ কোনো বিশেষ ইয়াত পানী দিব নালাগে বা ভালকৈ চাই চিতি থাকিব নালাগে কি হ'ব অকণমান পৰিৱেশ পালেই হ'ল ই তাতে একদম বহুত দ্ৰুত গতিত বৃদ্ধি পাব হ'ল গতিকে তেনেকুৱা ধৰণৰ আমি মেজাৰ্ছ ল'ব পাৰোঁ আমাৰ বায়'ডাইভাৰ্চিটি প্ৰটেকশ্যনৰ কাৰণে Next, at genetic level, this is important, guys. 60% of medicines were found first as molecules in a rainforest
অলমষ্ট 60% আজিৰ দিনত আমি ব্যৱহাৰ কৰি থকা 60% মেডিচিনে প্ৰথমতে ক'ত পোৱা গৈছিলে বৰ্ষাৰণ্যবোৰত অৰ্থাৎ ফৰেষ্ট হাবিবোৰত পাইছিলে তাৰ পৰা উদ্ধাৰ কৰিছিলে উদাহৰণস্বৰূপে কেফেইন কেম্ফৰ কোকেইন মৰফিন এইবোৰ চব ক'ৰ পৰা পাইছে গছৰ পৰা পাইছে আমি জানো হয় কোনোবাটো বাকলিৰ পৰা পাইছে কোনোবাটো পাতৰ পৰা পাইছে কোনোবাটো গুটিৰ পৰা পাইছে কোনোবাটো আকৌ পাতৰ পৰা পাইছে চ' বেলেগ বেলেগ গছৰ অংশৰ পৰা এই মেডিচিনবোৰ গ্ৰহণ কৰা হৈছে যোনবোৰ বিভিন্ন ধৰণৰ বেমাৰ আজাৰ থেৰাপি স্কিন থেৰাপি এনাস্থেচিয়া লোকেল এনাস্থেচিয়া হিচাপে কোকেইন ইউজ কৰিছিলে পেইন কিলাৰ হিচাপে এনেকুৱা বিভিন্ন ধৰণৰ ৰোগৰ বাবেও ব্যৱহাৰ কৰিব পৰা হৈছিলে এগেইন মেনি ইম্পৰ্টেণ্ট স্পেচিছ হেজ মেনি মেডিচিনেল ইম্পৰ্টেঞ্চ এজ ৱেল এজ ইকনমিক ভেলু এণ্ড ৰিলিজিয়াছ ইম্পৰ্টেঞ্চ চ' এইকেইটা তেনেকুৱা কেইজোপামান গছ যাৰ বিশেষ ইম্পৰ্টেঞ্চ আছে বট গছ যোনটো লোকেলি আমি দেখোঁ যে পুৰণা যেতিয়া বট গছ ডাঙৰ হৈ থাকে বহুত বেছি পুৰণি তেতিয়া কি হয় তাৰ তলতে সাধাৰণতে মানুহে পূজা অৰ্চনা কৰে আৰু গছজোপা আল্টিমেটলি গছজোপায়ো প্ৰটেকশ্যন এটা পায় আৰু কোনেও সেইজোপা কাটিবলৈ চেষ্টা নকৰে যিহেতু তাতে পূজা অৰ্চনা কৰা হয় আৰু ফলত কি হয় গছজোপাৰ কনজাৰ্ভেশ্যন হয় প্ৰটেকশ্যন হয় এইবিলাক ৰিলিজিয়াছ মেজাৰ আগৰ দিনৰ পৰা মানুহে নিজে নিজে এইবিলাক কৰি আহিছে ৱাইল্ড লাইফৰ প্ৰটেকশ্যনৰ কাৰণে বাট এইবিলাকে হৈছে কালচাৰেল ভেলু হ'ল এইবিলাকে কালচাৰেল বা ৰিলিজিয়াছ ভেলু অফ বায়'ডাইভাৰ্চিটি চ' এইবিলাক হৈছে জেনেটিকেল লেভেল মেডিচিনেল ইম্পৰ্টেঞ্চ থকা মানে কি সেই মেডিচিনটো কি সেই গছজোপাই সৃষ্টি কৰি আছে হ'ল সেই গছজোপাৰ থকা জিনে গছজোপাত থকা প্ৰতিটো কোষৰ ভিতৰত থকা কোষ কেন্দ্ৰৰ ভিতৰত থকা ক্ৰম'জমবোৰৰ কোনো অংশত থকা জিনবোৰে কি কৰি আছে এই এনেকুৱা মেডিচিনেল প্ৰপাৰ্টি থকা কিছুমান কম্পাউণ্ড ৰিলিজ কৰি আছে আৰু সেই কম্পাউণ্ডবিলাকৰ পৰা আমি কি কৰিছোঁ মেডিচিন প্ৰডিউচ কৰিছোঁ চ' আল্টিমেটলি কি ইট ইজ এট জেনেটিক লেভেল নেক্সট ষ্টুডেণ্ট লিমিটেশ্যন এণ্ড ডিছএডভান্টেজ চ' আমি ক'লোঁ যে আমি বায়'ডাইভাৰ্চিটিত ভেলু এড কৰিম এইবিলাকত ভেলু এড কৰাৰ কথা কৈছে এইবিলাকত আমি কেনেকৈ ভেলু এড কৰিম চ' ষ্টুডেণ্টছ লিমিটেশ্যন আহি গৈছে তাৰ কাৰণে লিমিটেশ্যন ফাৰ্ষ্টত আমি চাম যে উই আৰ ফ'ৰ্চ টু মেক প্ৰেজেণ্ট ডিচিশ্যনছ আণ্ডাৰ কণ্ডিশ্যনছ অফ আনচাৰ্টেনিটি অৰ্থাৎ আমি নাজানো ভৱিষ্যতে কি হ'ব আমি জাষ্ট প্ৰেজেণ্ট কণ্ডিশ্যনৰ ওপৰত যোনটো প্ৰেজেণ্ট কণ্ডিশ্যন হৈ আছে বায়'ডাইভাৰ্চিটি লছ হৈছে তাৰ ওপৰত বেছ কৰি আমাক কনজাৰ্ভেটিভ মেজাৰ্ছ ল'ব লাগে বুলি কৈছে আমাক ডিচিশ্যন ল'ব লাগে কিন্তু আমি নাজানো ভৱিষ্যতে কি হ'ব ইট ইজ আনচাৰ্টেইন হ'ল নেক্সট ইম্পৰ্টেণ্ট থিং কি হৈছে স্পেচিছ ডণ্ট এক্সিষ্ট ইণ্ডিপেণ্ডেণ্টলি চ' উই মাষ্ট কনচিডাৰ দ্য আদাৰ স্পেচিছ ডিপেণ্ডেণ্ট অন ইট ইয়াতে এই পিকচাৰখনতে আমি দেখা পাইছোঁ স্পেচিছ কেতিয়াও অকলে নাথাকে অসংখ্য সমুদায় এটা জেগা এটা নিৰ্দিষ্ট অঞ্চল এটাত অসংখ্য জীৱগোষ্ঠী জীৱ জন্তু একেলগত থাকে চ' আমি যদি কিবা স্পেচিছৰ বিষয়ে অধ্যয়ন কৰিবলৈ হয় তেতিয়াহ'লে আমি তাৰ আশে পাশে থকা অন্য জীৱসমূহো অধ্যয়ন কৰিব লাগিব বা গণ্য কৰিব লাগিব অৰ্থাৎ এখন খাদ্য জাল অধ্যয়ন কৰিব লাগিব তেতিয়াহে আমি তাৰ বিষয়ে প্ৰপাৰ জ্ঞানটো ল'ব পাৰিম পৰিপাটিকৈ অধ্যয়ন কৰিব পাৰিম নেক্সট উই উড হেভ বিগান হাৰ্ডলি টু প্লেচ if we had known how many species there are সবতকৈ ডাঙৰ প্ৰব্লেম কি আমি এতিয়ালৈকে নাজানোৱে যে এক্সেক্টলি 100% চিয়'ৰকৈ এক্সেক্টলি কিমান স্পেচিছ কিমান পৰিমাণৰ স্পেচিছ পৃথিৱীত এক্সিষ্ট কৰে সেইটো আমি এক্সেক্ট এমাউণ্ট আজিলৈকে নাজানো তাৰ কাৰণে কি হৈছে আমি প্ৰতি বছৰে লাহে স্পেচিছ এড হৈয়ে থাকে স্পেচিছ ডিছকভাৰ হৈয়ে থাকে হ'ল তাৰ কাৰণে কি হৈছে আমি ডিচিশ্যন লোৱাটো আমাৰ কাৰণে অলপ দিগদাৰ হৈছে তাৰ কাৰণে আমি ভেলু এড কৰিব নোৱাৰোঁ কাৰণ ভেলু এড কৰিবলৈ হ'লে কম্পেৰিজন লাগিব ইটোতকৈ সিটো বেছি দামী ইটোতকৈ সিটো কম দামী এনেকৈ কম্পেৰিজন লাগিব আমি খুচিমতে বস্তুত এড কৰি দিব নোৱাৰোঁ কথা নাই বতৰা নাই ভেলু এড কৰি দিব নোৱাৰোঁ হ'ল কিবা এটা তাৰ ইম্পৰ্টেঞ্চ থাকিব লাগিব গুৰুত্ব এটা থাকিব লাগিব তেতিয়াহে তাৰ ভেলু হ'ব নেক্সট লিমিটেশ্যন হ'ব একৰ্ডিং টু ক্লাৰ্ক অন ইন এ জাৰ্নেল অফ পলিটিকেল ইকনমি তেওঁ তাত দুটা এক্সাম্পল কৈছিলে কিলিং অফ ব্লু হুৱেল নেক্সট কৈছিলে মেডিচিনেলি ইম্পৰ্টেঞ্চ প্লেণ্টছ ভেলু আৰ ৰিপ্লেচ বাই কম্পিউটাৰ ডিজাইন ড্ৰাগছ চ' কি হৈছিলে মেডিচিনেল যিমান আমি আগতে গছ গছনিৰ পৰা লৈ আছিলোঁ সেইবিলাক বৰ্তমান কি হৈছে সেইবিলাকৰ এগেইনষ্টত এনেকুৱা কিছুমান ড্ৰাগ ওলাই গৈছে কম্পিউটাৰে ডিজাইন কৰা এনেকুৱা কিছুমান কেমিকেল ওলাই গৈছে যোনবিলাকে সেই মেডিচিনেল প্লেণ্টবিলাকৰ ভেলু নাইকিয়া কৰি দিছে যদি কম্পিউটাৰত বনোৱা ড্ৰাগছে আমাক বেমাৰ ভাল কৰে আৰু আমি তাক সস্তাত পাবও পাৰোঁ তেতিয়াহ'লে আমি গছকেইজোপানো কিয় বচাই ৰাখিম হ'ল চ' তেনেকুৱা চিম্পল কথা চ' সেইটো এনেকুৱা ধৰণৰ প্ৰব্লেম আহি গৈছে তাৰোপৰি কি হৈছে যে যিবোৰ মাইক্ৰ' অৰ্গেনিজম এককোষী যোনবোৰ বেক্টেৰিয়া ফাংগাই
এইবিলাকৰো বহুত গুৰুত্বপূৰ্ণ ৰোল আছে আমি ষ্টৰ ৰোল জানো বিভিন্ন ধৰণৰ মাইক্ৰ অৰ্গেনিজমৰ বিভিন্ন ধৰণৰ ৰোল আছে আমি জানো এতিয়া কৰোনা ভাইৰাছৰে ৰোল আমি গম পাইছোঁ ৰোল বুলি ক'লে আমি চাব লাগিব প্লাছ পজিটিভ নিগেটিভ দুইটাই চাব লাগিব হ'ল চ' নিগেটিভ ইম্পেক্ট এটা পেলাইছে মানেও তাৰ কিবা এটা ইম্পৰ্টেঞ্চ আছে হ'ল কেনেকুৱা ইম্পৰ্টেঞ্চ ই আমাৰ গোটেই দেশৰ GDPৰ মানে অৱস্থা বেয়া কৰি দিছে আমি গম পাওঁ বাকী সকলো কথা চ' ডেট ইজ ইট নেক্সট conservation of biodiversity is possible by adding a price tag in it but we have seen different problems regarding this issue আমি already চালোৱে গম পালোৱে আমি কেনেকুৱা ধৰণৰ প্ৰবলেম আছে যে biodiversity directly value add কৰি দিয়াটো possible নহয় it is not possible to figure out the true value of any piece of biodiversity হেতুই কৈছে directly কোনো এটা বস্তু আমি comparison নকৰাকে actual amount যদি গমো নাপায় এনেকুৱা ইমান বিলাক disadvantage থকাৰ পিছত আমি value add কৰাটো আমাৰ কাৰণে বহুত এটা টান কাম হৈ পৰিছে well next value is changed with time and it is different for individual to individual যোনটো মই প্ৰথমে কৈছো যেহেতু কোনোবা এজন মানুহে যদি কয় এটো বহুত ইম্পৰ্টেন্ট বেলেগ কোনোবা এজনে আহি কৈ দিব না না এটো একেবাৰে ইম্পৰ্টেন্ট নহয় সো হেতু মুহূৰ্তত হেতু গোটেই ষ্টাডিটো বা গোটেই পাৰপাছটোৱে ব্ৰেক ডাউন হৈ যাব হল সো we cannot predict anything very surely about nature again nature এনেকুৱা এটা বস্তু যাৰ বিষয়ে আমি কেতিয়াও 100% surely predict কৰিব নোৱাৰো আমি ক'ব নোৱাৰো যে এনেকুৱা স্পেচিছ এটা পৃথিৱীত এক্সিষ্টে নকৰে বুলি আমি নাজানো আমি এনেকুৱা যে কিছুমান জেগাৰ হয়তো আছে সাগৰৰ তলিতে এনেকুৱা গভীৰতাৰ ভিতৰত আমি যাব পৰা নাই মেক্সিমাম গভীৰতাৰ ভিতৰত হল তেনেকুৱা জেগাত গৈ পোৱাটো প্ৰায় অসম্ভৱৰ নিচিনা কিয় কাৰণ অতি বেছি ঠাণ্ডা তাৰোপৰি পানীৰ ইমান বেছি চাপ তাৰোপৰি আন্ধাৰ হ'ব যেহেতু সূৰ্যৰ পোহৰ গৈ কেতিয়াও নাপায়গে গতিকে তেনেকুৱা এটা পৰিবেশত আমি যোৱাটো আৰু তাত থকা জীৱসমূহৰ ভ্যালু উলিয়াই প্ৰেডিক্ট কৰাটো it is almost impossible but by the rate at which now biodiversity is degrading it becomes very necessary to add a price tag on products of nature for conservation purposes although it is known about the genes unknown species so important কথাটো হল কি জিমান গছগছনি বা বায়োডাইভাৰ্সিটিৰ লস হৈ আছে আমি এই পিকচাৰখন দেখিয়ে গম পাইছো সো তেনেকুৱা লস বিলাক নাইকিয়া কৰিবলৈ হলে আমি যি কোনো প্ৰকাৰে বায়োডাইভাৰ্সিটিত ভ্যালু এড কৰিব লাগিব যদি ভ্যালু এড নকৰো তেতিয়া হলে আমি ইন ফিউচাৰ হলো আমি বায়োডাইভাৰ্সিটি কন্টিনিউয়াসলি লস কৰিয়ে থাকিম So these are the references jor pra moi ei PPT to banaisu ei presentation to banaisu so apnaloke reference khini sabo pare amor gote note tur bishoy jodi bhalke apnaloke janibo bisare ekhini kotha apnaloke ei kitab kikhon ba journal kikhon apnaloke sale ei PDF kikhon download kori lobar Pabon Suktebor TET ভিডিওটো আপোনালোকে চাব তেওঁৰ এই ভিডিওটো খুবেই বেছি ইনফৰ্মেটিভ হয় খুবেই বেছি ভাল হয় চাই আপোনালোকে নিশ্চয় ভাল পাব সো থ্যাংক ইউ গাইস যদি আপোনালোকে আমাৰ ভিডিওটো চাই ভাল পালে তেতিয়াহলে আমাক সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো আমাৰ ভিডিওটি চাই কেনে পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব আমাৰ টেলিগ্ৰাম চেনেল জয়েন কৰিব আৰু আমাক সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ গাইস সাইনিং অফ লক্ষীনন্দন বৰা